কোল্ড ড্রিঙ্কস নোখোৱাৰ কাৰণটো হ'ল, আপোনালোকে হয়তো বহুতে জানে কোল্ড ড্ৰিংকছত কি কি থাকে। কোল্ড ড্ৰিংকছত এডিং চুগাৰ থাকে। এডিং চুগাৰ আপোনাৰ কিমান পৰ্যায়ৰ থাকে আপোনালোকে হয়তো নাজানে। এডিং চুগাৰ কোল্ড ড্ৰিংকছত এক কাপ চেনিৰ সমান থাকে। আপুনি যদি ডাইৰেক্টলি খায় আপোনাৰ বমি হ'ব, কিন্তু কোল্ড ড্ৰিংকছত আপোনাৰ এইটো মিক্স কৰি দিয়ে, তাত ফসফৰিক এচিড দিয়ে। ফসফৰিক এচিড দিয়াৰ কাৰণে আপোনাৰ বমি নহয়। আৰু এই ফসফৰিক এচিড আৰু এডিং চুগাৰে আপোনাৰ এনেকুৱা এফেক্ট কৰে, আমাৰ লিভাৰত এফেক্ট কৰে, ব্লাড চুগাৰ বঢ়ায়। আপোনাৰ ব্লাড চুগাৰ বঢ়াৰ লগে লগেতো আপুনি অসুবিধাখিনি গম পায়, ডায়েবেটিছ হয়। গতিকে এই ধৰণৰ প্ৰব্লেমৰ পৰা বাচিবলৈ আমি কোল্ড ড্ৰিংকছ খাব নালাগে, আৰু সেইকাৰণে মই কোল্ড ড্ৰিংকছ নাখাওঁ। আৰু লগতে মই জনাওঁ আপোনালোকক,